এতিয়া এটা শক্তিশালী বিজেপিৰ বিৰুদ্ধে এটা শক্তিশালী বিকল্প বিচাৰিছোঁ। আৰু বিজেপিৰ বিৰুদ্ধে শক্তিশালী বিকল্প মানুহে তৃণমূল কংগ্ৰেছক বিচাৰিছে, কাৰণ মানুহে অলৰেডি কংগ্ৰেছক টেষ্ট কৰিলে, AJP টেষ্ট কৰিলে, UDF টেষ্ট কৰিলে, সব পাৰ্টি টেষ্ট কৰিলে, সবেই বিশ্বাসঘাতকতা কৰিছে। আৰু তৃণমূলে বিজেপিৰ লগত যেনেকৈ লৰাই কৰিছে, যেনেকৈ সংগ্ৰাম কৰিছে, আনকম্প্ৰমাইজিং মানে ফাইট কৰিছে পশ্চিমবংগত, তে সেইটোত মানুহে ভাবিছে যে অসমতো যদি তৃণমূল কংগ্ৰেছ আহে তেতিয়াহ'লে অসমতো হিমন্ত বিশ্বৰ বিৰুদ্ধে আনকম্প্ৰমাইজিং ফাইট তৃণমূলে দিব, এইটোৱেই ৰাইজে বিচাৰিছে। দিল্লীৰ মুখ্যমন্ত্ৰী TMCC টিম বুলি সুধিছিলে, মই তেখেতৰ উত্তৰ দিছোঁ যে বিজেপিৰ আমি TMCটো বিজেপিৰ টীম নহয়, বিজেপিৰ আছে বি টীম, বিজেপিৰহে বি টীম আছে, আমি কাৰো বি টীম চি টীম নহয়। বিজেপিৰ বি টীম কি? ED আৰু CBI, বিজেপিৰ দুই ভাই ED আৰু CBI। আৰু বিজেপিয়ে আজি যেতিয়া 400 চিট কৈছে, বিজেপিয়ে এইটো দেখাবৰ কাৰণে কৈছে, বিজেপিয়ে নিজে জানে যে এইবাৰ তেওঁলোকৰ গাদীৰ পৰা যাব, আৰু সেইকাৰণে মানুহক বিভ্ৰান্ত কৰিবলৈ, কৰ্মীবিলাকৰ মনোবল অটুট ৰাখিবলৈ অপ্তি বাৰ 400 বাৰ বুলি তেওঁলোকে কৈছে। কিন্তু মানুহে বিজেপিক এইবাৰ উৎখাত কৰিব, আণ্ডাৰ কাৰেণ্ট আছে, সাংঘাতিক ধৰণে আণ্ডাৰ কাৰেণ্ট আছে, আৰু সেইকাৰণে বিজেপিয়ে উপায় নাপায় ED CBI লগাইছে। এতিয়া এটা শক্তিশালী বিজেপিৰ বিৰুদ্ধে এটা শক্তিশালী বিকল্প বিচাৰিছোঁ, আৰু বিজেপিৰ বিৰুদ্ধে শক্তিশালী বিকল্প মানুহে তৃণমূল কংগ্ৰেছক বিচাৰিছে, কাৰণ মানুহে অলৰেডি কংগ্ৰেছক টেষ্ট কৰিলে, AJP টেষ্ট কৰিলে, UDF টেষ্ট কৰিলে, সব পাৰ্টি টেষ্ট কৰিলে, সবেই বিশ্বাসঘাতকতা কৰিছে। আৰু তৃণমূলে বিজেপিৰ লগত যেনেকৈ লৰাই কৰিছে, যেনেকৈ সংগ্ৰাম কৰিছে, আনকম্প্ৰমাইজিং মানে ফাইট কৰিছে পশ্চিমবংগত, তে সেইটোত মানুহে ভাবিছে যে অসমতো যদি তৃণমূল কংগ্ৰেছ আহে তেতিয়াহ'লে অসমতো হিমন্ত বিশ্বৰ বিৰুদ্ধে আনকম্প্ৰমাইজিং ফাইট তৃণমূলে দিব, এইটোৱেই ৰাইজে বিচাৰিছে। দিল্লীৰ মুখ্যমন্ত্ৰীক TMCC টীম বুলি সুধিছিলে, মই তেখেতৰ উত্তৰ দিছোঁ যে বিজেপিৰ আমি TMCটো বিজেপিৰ টীম নহয়, বিজেপিৰ আছে বি টীম, বিজেপিৰহে বি টীম আছে, আমি কাৰো বি টীম চি টীম নহয়। বিজেপিৰ বি টীম কি? ED আৰু CBI, বিজেপিৰ দুই ভাই ED আৰু CBI। আৰু বিজেপিয়ে আজি যেতিয়া 400 চিট কৈছে, বিজেপিয়ে এইটো দেখাবৰ কাৰণে কৈছে, বিজেপিয়ে নিজে জানে যে এইবাৰ তেওঁলোকৰ গাদীৰ পৰা যাব, আৰু সেইকাৰণে মানুহক বিভ্ৰান্ত কৰিবলৈ, কৰ্মীবিলাকৰ মনোবল অটুট ৰাখিবলৈ অপ্তি বাৰ 400 বাৰ বুলি তেওঁলোকে কৈছে। কিন্তু মানুহে বিজেপিক এইবাৰ উৎখাত কৰিব, আণ্ডাৰ কাৰেণ্ট আছে, সাংঘাতিক ধৰণে আণ্ডাৰ কাৰেণ্ট আছে, আৰু সেইকাৰণে বিজেপিয়ে উপায় নাপায় ED CBI লগাইছে।